নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ বেঙেনাৰ এটা নতুন ৰেচিপি। যিহেতু আমি বেঙেনা ভাজি খায়েই থাকোঁ, গতিকে আজি বেলেগ ধৰণেৰে এই বেঙেনা ৰেচিপিটো বনাম। গতিকে পলম নকৰি কেনেধৰণেৰে এই ৰেচিপিটো তৈয়াৰ কৰিলোঁ চাওঁচোন আহক। এই ৰেচিপিটো বনাবৰ বাবে প্ৰথমে মই ল'ম এটা ডাঙৰ বেঙেনা, আৰু ল'ম সৰিয়হৰ তেল, আৰু দুটা জলকীয়া মই মিহিমিহিকৈ কাটি লৈছোঁ, আৰু লাগিব কেইফুটামান নহৰু, আৰু লাগিব এটুকুৰা আদা, আৰু লাগিব জোখ অনুসৰি হালধি, আৰু ল'ম মই অলপমান জোখ অনুসৰি নিমখ আৰু গৰম মছলা, এটা ডাঙৰ বিলাহী মই মিহিমিহিকৈ কাটি লৈছোঁ, পিঁয়াজৰ পাত মই মিহিমিহিকৈ কাটি লৈছোঁ, আৰু ল'ম অলপমান ধনিয়া আৰু এটা ডাঙৰ চাইজৰ পিঁয়াজ মই মিহিমিহিকৈ কুটি লৈছোঁ। এতিয়া মই গেছটো অন কৰি ইয়াত ষ্টেণ্ড এটা পাতি দিম, আৰু মই বেঙেনাটোত মিঠাতেল সানি লৈছোঁ। যিহেতুকে দেখুওৱা নহ'ল গতিকে কৈ দিছোঁ, এতিয়া মই বেঙেনাটো এই ষ্টেণ্ডটোৰ ওপৰত থৈ ভালদৰে পুৰি ল'ম। বেঙেনাটোত মিঠাতেল সানি ল'লে পিছত এৰুৱাবলৈ সুবিধা হয়, ভালদৰে বাকলিবোৰ এৰি আহে, গতিকে মই সেইকাৰণে মিঠাতেল সানি লৈছোঁ। এতিয়া মই বেঙেনাটো এখন চুৰিৰে ভালদৰে গাত অকিয়াই ল'ম। এনেদৰে কৰিলে বেঙেনাটো গুটিবোৰ ফুটি নাহে। বেঙেনাটো যিহেতুকে প্ৰায় সিজিয়ে গৈছে, গতিকে মই ষ্ট'ভটো বন্ধ কৰি বেঙেনাটো এখন প্লেটত উলিয়াই ল'ম। এতিয়া মই বাকলিখিনি ভালদৰে অঁতৰাই ল'ম। যিখিনি বাকলি পুৰিছে ইয়াত দেখিছেনে, মিঠাতেল সানি লোৱাৰ কাৰণে বাকলিখিনি কিমান ধুনীয়াকৈ এৰি আহিছে। এতিয়া মই হাতেৰে ভালদৰে বেঙেনাখিনি ধুনীয়াকৈ পিটিকি ল'ম। এতিয়া মই গেছত এখন কেৰাহী পাতি লৈছোঁ, আৰু জোখ অনুসৰি মিঠাতেল দি দিছোঁ, আৰু মিঠাতেলখিনি গৰম হোৱাৰ পিছত মই মিহিমিহিকৈ কুটি থোৱা পিঁয়াজখিনি দি দিম, আৰু এই পিঁয়াজখিনি মই ৰঙচুৱা হোৱালৈকে প্ৰায় আধা মিনিটমান মই ভাজিম। পিঁয়াজখিনি যিহেতুকে অলপ ৰঙা পৰিছে, গতিকে মই কুটি থোৱা নহৰুখিনি ইয়াত যোগ কৰি দিম, আৰু নহৰু কেঁচা গোন্ধ যোৱালৈকে মই ভাজি থাকিম। নহৰুখিনি পিঁয়াজৰ সৈতে মিলি যোৱাৰ পাছত মই এতিয়া কাটি থোৱা আদা কেইটুকুৰা ইয়াত যোগ কৰি দিম, আৰু আদাৰ কেঁচা গোন্ধ যোৱালৈকে মই ভালদৰে ভাজি থাকিম। এয়া দেখিছেনে, নহৰু পিঁয়াজ আদি সকলোখিনি ভালদৰে ৰঙচুৱা হৈ পৰিছে। এতিয়া মই ইয়াত কাটি থোৱা কেঁচা জলকীয়াকেইটা ইয়াত যোগ কৰি দিম আৰু ভালদৰে লৰাই ল'ম। তাৰ পাছত মই ইয়াত জোখ অনুসৰি নিমখ আৰু হালধি যোগ কৰি দিম। এতিয়া ইয়াত মই মিহিমিহিকৈ কাটি থোৱা বিলাহীখিনি যোগ কৰি দিম আৰু ভালদৰে লৰাই ল'ম, যাতে বিলাহীখিনি ভালদৰে সিজি যায়। ইয়াত দেখিছেনে, বিলাহীখিনি প্ৰায় সিজি গৈছে, গতিকে মই বিলাহীখিনি হাতাখনেৰে অলপ হেঁচি হেঁচি দিম। এতিয়া মই পিটিকা কৰি ৰখা বেঙেনাখিনি ইয়াত যোগ কৰি দিম আৰু ভালদৰে লৰাই ল'ম। এতিয়া মই ইয়াত মিহিমিহিকৈ কাটি থোৱা পিঁয়াজৰ পাতখিনি দি দিম আৰু ভালদৰে লৰাই ল'ম। তাৰপাছত মই কুটি থোৱা ধনিয়াখিনিও ইয়াত মই যোগ কৰি দিম আৰু ভালদৰে লৰাই ল'ম। আৰু শেষত মই ইয়াত গৰম মছলাখিনি যোগ কৰি দিম আৰু ভালদৰে মিহলি কৰি ল'ম। আমাৰ বেঙেনাৰ ৰেচিপিটো প্ৰায় সিজি গৈছে আৰু খাবৰ কাৰণে একদম ৰেডি হৈ গৈছে। এই বেঙেনাৰ ৰেচিপিটো আপুনি ৰুটিৰ লগত নাইবা ভাতৰ লগত পৰিৱেশন কৰিব পাৰে। আৰু যদিহে এনেদৰে আপোনালোকে বেঙেনাৰ ৰেচিপি খোৱা নাই, গতিকে নিশ্চয় বনাই খাব, আৰু কেনেকুৱা পালে কমেণ্ট যোগে মোক নিশ্চয় জনাব। আৰু যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ এটা নতুন ৰেচিপি লৈ অহাৰ আশাৰে আজিলৈ তেন্তে বাই বাই।